যোৰহাটত প্ৰয়াত তৰুণ গগৈ কেন্দ্ৰীয় আদ্য শ্ৰদ্ধ বন্তি প্ৰজ্বলন কৰি পত্নী দলি গগৈৰ শ্ৰদ্ধাঞ্জলি কাছাৰী ময়দানত উপস্থিত সাংসদ পুত্ৰ গৌৰৱ গগৈ উপস্থিত জিতেন্দ্ৰ সিং ৰকিবুল হুছেইন দীপ গগৈ বুধবাৰে যোৰহাটত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হয় প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আদ্য শ্ৰদ্ধ অনুষ্ঠান পত্নী দলি গগৈয়ে বন্তি প্ৰজ্বলন কৰি প্ৰথমে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে তেখেতৰ চিতাভস্মৰ কাষত মঙলবাৰে নিশাই যোৰহাটলৈ লৈ অনা হৈছিল প্ৰয়াত তৰুণ গগৈৰ অস্থি তাই আহোমসকলৰ মুলুঙেৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয় প্ৰাক্তন মুখ্যমন্ত্ৰীজনলৈ বুধবাৰে যোৰহাটৰ কাছাৰী ময়দানত উপস্থিত হয় সাংসদ পুত্ৰ গৌৰৱ গগৈ যৰ পৰা আশীৰ্বাদে বিচাৰিছিল তাতকৈ একো বেছি বিচৰা নাই ৰাইজৰ মৰম আৰু আশীৰ্বাদে তেওঁৰ কাৰণে আটাইতকৈ বহুমূল্য আৰু সেইকাৰণে যথেষ্ট ৰাইজে এই সময়ত যে আশীৰ্বাদ মৰম শ্ৰদ্ধা সন্মান যে দিছে আমাৰ পৰিয়ালক সেইটোৱে লৈ আমি সন্তুষ্ট আজি এই যাত্ৰাৰ জৰিয়তে প্ৰাক্তন মুখ্যমন্ত্ৰী দেৱৰ নিজৰ যে হেঁপাহ আছিল অসমৰ ভিতৰত ভ্ৰমণ কৰা সেই হেঁপাহটো পূৰণ কৰিবলৈ বিচাৰিছোঁ আৰু অসমৰ ৰাইজৰ এটা হেঁপাহ আছিল কি তেওঁক অন্তিমভাৱে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা আৰু সেই উদ্দেশ্যলৈ আজি এই যাত্ৰা ইতিমধ্যে লোৱা গৈছে আৰু ভৱিষ্যত দেখা যাব সময়ে আৰু ৰাইজে কি পৰামৰ্শ দিয়ে ৰাইজৰ পৰামৰ্শ মৰ্মেহে আমাৰ পৰিয়াল আগবাঢ়ি যাব যোৰহাট কাছাৰী ময়দানৰ অনুষ্ঠানত উপস্থিত থাকি তৰুণ গগৈ কৰ্মৰাজে খোৱৰে প্ৰাক্তন মন্ত্ৰী তথা বিৰোধী উপদলপতি জ্যেষ্ঠ কংগ্ৰেছ নেতা বিধায়ক ৰকিবুল হুছেইনে এতিয়াও এনেকুৱা লাগিছে যেন তেওঁ গাড়ী আহিব আমি তেখেতক গাড়ীৰ পৰা নমাই আনিম তেনেকুৱা এটা ভাৱ মোৰ মনত এতিয়াও উজ্জীৱিত হৈ আছে তেওঁৰ লগত মোৰ ৰাজনৈতিক সম্বন্ধ গঢ়ি উঠাৰ পিছত এই সম্বন্ধই ব্যক্তিগত আৰু পৰিয়ালকেন্দ্ৰিক সম্বন্ধলৈ ৰূপান্তৰিত হৈছিল আৰু এক দীঘলীয়া যাত্ৰাত জটি নপৰাকৈ তেখেতৰ লগত মোৰ এটা সম্বন্ধ গঢ়ি উঠিছিল এই সম্বন্ধই পিছত আৰু গাঢ়া হৈছিল যেতিয়া মোক তেওঁ মন্ত্ৰীসভাত লৈছিলে বিশ্বাসযোগ্যতাটো বাঢ়ি গৈছিল আৰু সেই শেষলৈকে মই যি তেওঁৰ প্ৰতি অগাধ শ্ৰদ্ধা সেই শ্ৰদ্ধা আজি শ্ৰদ্ধাঞ্জলিলৈ ৰূপান্তৰিত হৈছে আৰু মোৰ যি বিশ্বাসযোগ্যতা সেই বিশ্বাসযোগ্যতাতে মই অক্ষুণ্ণ ৰাখিব পাৰিলোঁ মোৰ জীৱনৰ সেইটো এটা সফলতা বুলি মই ভাবিছোঁ আৰু এই বিশ্বাসযোগ্যতাই মোৰ জীৱনত এক অমূল্য সম্পদ হৈ ৰ'ব বুলি মই বিশ্বাস কৰোঁ তেখেতৰ প্ৰতি আজিৰ এই দিনটোত গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ অনুষ্ঠানত উপস্থিত থাকে ছয়গাঁও সমষ্টিৰ বিধায়ক ৰকিবুদ্দিন আহমেদ তথা যোৰহাটৰ প্ৰাক্তন বিধায়ক ৰাণা গোস্বামীও যে তেখেতৰ অন্তিম যাত্ৰাৰ আমি সাক্ষী আছিলোঁ আৰু দাদাৰ লগত প্ৰায় আমি ৰাতি কথোপকথনত কেতিয়াবা মই সৰু ল'ৰা হিচাপে ৰুমত সোমাই গৈছিলোঁ আৰু দাদা আৰু তেখেত সুদীৰ্ঘ সময় একেলগে আলাপ আলোচনাত মিলিত হৈছিল আজি আচলতে এই যিকেইখন জিলা ওচৰে পাঁজৰে আছে একেখন জিলাই তেখেতক ডাঙৰ দীঘল কৰিছে একেখন জিলাই মৰম দি তেখেতক জন্মৰ পৰা খেলা জগতৰ পৰা আৰম্ভ কৰি ছাত্ৰ আন্দোলনৰ পৰা আৰম্ভ কৰি তেখেতক লৈ যায় সাংসদ ভৱনলৈকে আৰু অসমৰ মুখ্যমন্ত্ৰী কালৰ তেখেতে কৈছে অলৰেডি 15টা বছৰ পূৰ্ণ পৰ্যায় কৰাইছে আৰু এই যোৰহাটৰ পৰাই তেখেতৰ ৰাজনৈতিক আন্দোলন ছাত্ৰ আন্দোলন আৰম্ভ হৈছিলে চক অসমৰ কেৱল যোৰহাটৰে নহয় সমগ্ৰ এগৰাকী সুযোগ্য সন্তান ভাৰতবৰ্ষৰ স্বাধীনতা লাভ কৰাৰ পিছত গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে নিৰ্বাচিত হোৱা চৰকাৰৰ ভিতৰত তেখেতে একেৰাহে সুদীৰ্ঘকাল 15 বছৰ অসমত তেখেতে চৰকাৰ চলাই অসমৰ জনগণক যি দিলে সেইটো আজি জনগণে হৃদয়ত উপলব্ধি কৰিছে মৰ্মে মৰ্মে উপলব্ধি কৰিছে যাৰ কাৰণে তেখেতৰ মহাপ্ৰণয়ন হোৱাৰ পিছত এটা মানে অভূতপূৰ্ব দৃশ্য আপোনালোকে নিশ্চয় দেখিবলৈ পালে তেখেতৰ যেতিয়া শেষ আমাৰ শ্মশান যাত্ৰা কৰা হৈছিল আৰু তেখেতে জীৱিত কালতে তেখেতে গোটেই অসম তথা উজনি অসম বিশেষ যোৰহাটলৈ আহিবলৈ তেখেতে ইচ্ছা প্ৰকাশ কৰিছিল তেখেতে হস্পিটেলত থকা অৱস্থাত তেখেতে কৈছিল পৰিয়ালৰ লোকক যে যদি মই হস্পিটেলৰ পৰা যিদিনাই ওলাম মই গোটেই উজনি অসমৰ প্ৰায়বিলাক সমষ্টিলৈ গৈ ৰাইজক দেখা কৰিম কিন্তু সেইটো সম্ভৱ হৈ নুঠিলে নিয়তীয়ে সেইটো হ'বলৈ নিদিলে ইপিনে প্ৰাক্তন সাংসদ তথা ভাতৃ দীপ গগৈয়েও তৰুণ গগৈক শ্ৰদ্ধাৰে সোঁৱৰে ৰাইজে কৰিছে নহয় ৰাইজৰ আশীৰ্বাদ পাইছে ৰাইজে
রাইজর কারণে কোরাকান্ত একবার পাইছে কথা কিন্তু মই এটুকু কব খুঁজো যে আমি আর দেখি আস জীবন তো বহুত দীঘলীয়া হল আর মূর আকো সৌভাগ্য গোটাই রাজনৈতিক জীবন তো আসো একবারে আসো সেই কারণে কিন্তু মুখ্যমন্ত্রী থাকতেও মূর তার নাথাকিলেও হয় কিন্তু মূর ফ্লেটটে আছে মানে মূর কোয়ার্টারটে আছে কি করে পেলায় মানে 10 বছর একলগে আসো আর আমার আমি সৌভাগ্য আমি বিশেষ করে আমার পরিয়াল সৌভাগ্য যে আজ গোটাই রাইজে তখন যেধরনের উগুড়ি খাই পেলে শ্রদ্ধা যাচিছে আর আমি আশা করছো আপনাদেরও বহু সহযোগ করেছে প্রেস মিডিয়া ইলেকট্রনিক মিডিয়া সবাই সহযোগ করেছে সেই কারণে বোধ করো তখন ওপর হেরি আসলে থ্যাংক ইউ। যোরহাট কাছাৰী ময়দানৰ পৰাই প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈৰ অস্থি তিতাবৰ শিৱসাগৰ নাজিৰা চৰাইদেউ মাজুলীকে ধৰি 7টা স্থানলৈ লৈ যোৱা হ'ব। বিয়লি প্ৰায় 5 বজাত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ অস্থি বিসৰ্জন দিয়া হয় নিমাতী ঘাটত ব্ৰহ্মপুত্ৰৰ পুখুৰীত। জীবনীত বর্ণময় যাত্রাত দেখা গৈছিল যে তেওঁ ব্রহ্মপুত্র নদী ঘাটত থিয় হৈ তেওঁ মনৰ শক্তি বৃদ্ধি হয় আৰু তেওঁ নদী কাষত নিজৰ জীৱন সময়ত বিভিন্ন সময়ত তেওঁ নিজৰ জীৱনক কিছু জটিল প্রশ্ন উত্তর নদী ঘাটত থিয় হৈ পাইছিল। আজি এই ব্রহ্মপুত্র নদীত তেওঁৰ চিতাভস্ম বিসর্জন কৰি তেওঁৰ যে ব্রহ্মপুত্র নদীর প্রতি যে শ্রদ্ধা মৰম সেয়েহে আমি পৰিয়াল হৈ আমি ব্যক্ত কৰিছোঁ। আজি এই নদী ঘাটত আজি এই বতৰৰ মাজত মই ভাবোঁ নিশ্চয় তেওঁ য'তে আছে আমাক চাই আছে, তেওঁ মনত শান্তি অনুভৱ কৰিছে আৰু মোক এই সময়ত এনেকুৱা লাগিছে যে তেওঁ আমাৰ ওপৰত আছে আৰু আমাক সকলক চাই সেই যে হাঁহি যি হাঁহি প্ৰতি আমাৰ অসমবাসী ৰাইজৰ এটা বিশেষ এটা শ্ৰদ্ধা আছিল আজিও সেই একেদৰে আমাক ওপৰৰ পৰা চাই আছে আৰু নিজৰ সেই হাঁহিটো আমাক সকলক দি আছে। ধন্যবাদ। যোৰহাটৰ পৰা দিব্যজ্যোতি বৰা, ৰিপৰ্ট আছাম টক্স।